পৰৱৰ্তী খবৰ আগবঢ়াইছো কাছাৰ বৰখলাত প্ৰেমিকাক লগ ধৰিবলৈ যোৱাটোৱে কাল হল প্ৰেমিকৰ বদৰপুৰৰ মাছিমপুৰ জিপিত পুৱতি নিশা একেটা অঞ্চলৰ প্ৰেমিকাক লগ কৰিবলৈ গৈছিল ৰাজেন ৰবিদাস নামৰ যুৱকজনে পিছে প্ৰেমিকাৰ পৰিয়ালৰ হাতত হাতে লুটিয়াই ধৰা পৰে ৰাজেন ৰবিদাস প্ৰেমিকাৰ পৰিয়ালে ৰাজেন ৰবিদাসক আটক কৰি দলবদ্ধভাৱে আক্ৰমণ চলোৱাৰ ঘটনাস্থলীতে মৃত্যু হয় পৰৱৰ্তী সময়ত ঘটনাস্থলীত আৰক্ষী উপস্থিত প্ৰেমিকাৰ বাসগৃহৰ গৰুৰ গোহালিৰ পৰা ৰাজেন ৰবিদাসৰ মৃতদেহ উদ্ধাৰ কৰে ইতিমধ্যে হত্যাকাণ্ডত জড়িত মুঠ চাৰিজনক অভিযুক্ত গ্ৰেপ্তাৰ কৰিছে চাৰি অভিযুক্ত সাধু কৰি দীপক কৰি কাৰ্তিক কৰি আৰু লক্ষ্মণ কৰি প্রাথমিক অনুসন্ধান কালত এই মৃতকর মৃত্যু হয়েছে বলে আমি জানিব পাইছো তথাপি মৃত্যুর সঠিক কারণ জানিব কারণে আমি পোস্টমর্টম করব কারণে শিলচর মেডিকেল কলেজ হসপিটাল আমি মৃতদেহটো পঠাইছো আর এই সংক্রান্তে আমি প্রাথমিকভাবে যে সাক্ষ্য প্রমাণ পালো যিকেইজন মানুষে মারপিট করেছিল বলে কৈছিল এই চারিজন ব্যক্তিক আমি অশেষ প্রয়াস করে তার স্থানীয় রাইজর সহযোগত ঘটনাস্থলীর উচরে পাজরে বিভিন্ন ঠাইর পর এই গোটেই চারিজন আমি পদকীয়াকে গ্রেপ্তার করবলে সক্ষম হয়েছো গোৱালপাৰা মাকৰিত উত্তপ্ত পৰিছে